চিনেমা তিনেমা আমাৰ মাথাই মাৰা নাই আবে তাকে টিকেট আমি চিকেট কাটি ঠাণ্ডাতে দিবি টিকট বহুত ভিৰ হয় ন তাতে আগতে আমি কাটিব লাগিব তাতে গৈ কিনে নাপাওঁ নতুন ব্লকবাষ্টাৰ মুভি কিবা ওলাইছে চিটে লাগিব নতুন ব্লকবাষ্টাৰ মুভি ওলাইছে কিবা আবে সেই চব বাদ দে আজি ৰাতি প্লেনিং কি বে চবৰে ঐ শুন না এটা জেগাত বৈদ্য চালিয়া মাল এটা আছে বে যাবি নেকি ক পাৰি এ ৰ এই চব বাদ দে আজি ৰাতিৰ মালটোৰ কাৰণে পইচাটো মিলাচোন আগতে আবে মোৰ ঘৰত আহি যাবি 7টা বজাত পোৱাকে গাহৰি চাহৰি লৈ আহি বনাই খাম আবে আমাৰতো হৈ যাব এই মাইনাইচোন একোৱে নাখায় ইয়াৰ কাৰণে স্পেচিয়েল এটা ৰাখোঁ নে কি ক তে পাৰ্টিটো কৰিম মুঠতে পাৰ্টি কৰিবই লাগিব পাৰ্টি কৰিম বে ঐ ৰ এতিয়া চিগাৰেট আছে কাৰোবাৰ লগত তোৰ লগত আছে নাই বে আনিব দিব লাগিছিল অ মাইনা যোৱা না বে চিগাৰেট এটা লৈ আহা যোৱা না আবে যোৱা না বে প্লিজ বে যোৱা না ঐ ৰ'বা পইচাটো লৈ যোৱা আকৌ আছে ন তুমি দি দিবা যোৱা ঐ হেৰি মেচ নাই জ্বলাই লৈ আহিবাচোন দাদা সিগারেট দেখছেন মৰিব বুলি জানিও এইবোৰ খাই কি ভাল পায় থেংক ইউ বে ঐ চিগাৰেট লৈছো মোৰ কথাটো শুন না বে ক তই চানা অ কি যাব লাগে দে ক আবে চা আজি যদি আমি তেনেকে যদি মাংস কিনে খাই দিলো ল আবে থাক না তাৰপিছত হয় নেকি এই আমি কৰিব লাগিছিল কৈছো নাই মই কিমান বাৰ কৈছো সৰুৰ পৰা খালো বে চিগাৰেট কি হয় বে ঠিকে আছো ন মই থাকাত টেনচন নলবি কি তই কি চা যাও নেকি ঐ বল যাও বল তই বাবু এই বাবা এই চলি আছ বাই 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 ফোন করবি গধূলি লগ পাই আছো ৰ এটলিস্ট পার্টিটো হইছে আমার অ বে আবে র ইহতকিটা বা কিমান দেরি করে আবে ফোন কৰ না এ বাদ দে আমারটো খুলি দি দে এই দি বাক অ দে এ চানাটো বাকি দিও নেকি খুলি দি লাইট খাওনে কারা খাওয়াবে তোতে আবে মোক কাৰা দি আবে এ সানাদে এ হ'ব দে তোৰ কাৰণে এনেকুৱা মাল বনাম না তহঁতে কবি অবে মই বনাই দিম বে একেবাৰে মাৰি দিয়া থাকি যাব আবে দেরি হল শুনিও তোর কি হল ওই মেস্তু দিছুন এই মেচটো দে হলো ওই খুলছুন সিহঁতে আহিল খুল ঐ কোনবা আহিছে চাচোন অ বে চাওঁ ৰ
বে আহিলি মাইনাৰ কি হ'ল নাহিল বে এ দৰ্জাখন লগাই দে বে এ বহি যাবে দোস্তি এইটো চা আবে কি আনিছ বিলটো ল ল ল আবে কি তুবে মই অকলে খাই দিম তই চাই না আবে মুভি এখন লগা না বে ৰ মই লগাই আছো हम रोज 50 नए ए, मरीज देख रहे मुझको दे, हैं खाओ। महीने में करीब 1000 80 ओ, से पे 90 से प्रतिशत मैंने। मुंह के कैंसर तंबाकू चबाने से होते हैं ये मुकेश की कहानी है কি দিছে আবে এইবোৰ চা আবে ইয়াক চা বে মৰিলেই ঐ আমাক চা ঠিক অলপ কেনেকে খাব লাগে আবে মই কি গান গাও বে শুনবি নেকি গানা গানা বে গানা স্মোকিং अबे सब की ये बे नতুন কি চাবে আবে কি কবি বে আবে ভাইহত চা চিনেমা বিলাক যেতিয়া দেখা তাতে স্মোকিং চিন তাৰে তলত লিখা থাকে স্মোকিং ইজ ইনজুৰিয়াছ টু হেল্থ স্মোকিং কিলছ তাতে অকল মেছেজটোৱে থাকে হয় নে নহয় মদৰ স্পেচিয়েলিটি বিলাক প্ৰমোচন কৰে তাতে কেনেকে মদ পেক বাকিব লাগে কেনেকে পেক খাব লাগে আমিওতো তাকেই কৰি আছো এৱাৰনেছ কৰি আছো social responsibility you know hey mari do mur bag tu de ভাইত আমিতো চব জানি শুনে কৰি আছো এইবোৰ আমিবোৰ সঁচা ইমান মূৰ্খনে দেখি আছো সকলো তথাপি মা দেউতাৰ কথা নাভাবি মা দেউতাই উপাৰ্জন কৰা টকাৰ ৰূপ দেখায় মদ কিনি চিগাৰেট খাই নিজকেইতো শেষ কৰি আছো মদেতো বহুতৰ পৰিয়ালো ধ্বংস কৰিছে আৰু চৰকাৰ আবে মোৰ বেগটো কৰবে আবে মোৰ বেগটো কৰবে মোৰ বেগটো দি Mwah. এ বাবা তই ভাল ভাগন দিছ বে এ মালে তোৰ কাৰণে ৰৈ নাথাকে বাবা খাইছা আবে দিন চাত গান এটা লগোৱা আবে কি চলি আছে আবে কি চলি আছে বে ঐ গান লগা বে গান লগা গান লগা আমাৰ প্ৰকৃতি কেতিয়াও সলনিয়ে নহ'ব নেকি প্ৰকৃতি আমাৰ মানুহৰ প্ৰকৃতি কেতিয়াও সলনি নহ'বই নেকি সঁচাকৈ নমস্কাৰ মই বিতুপন তামুলী এটি সৰু প্ৰচেষ্টাৰে আপোনালোকক কিছু আমোদ দিবলৈ চেষ্টা কৰিছিলোঁ নিশ্চয়কৈ আপোনালোকে মোৰ এই ছবিখন চাই ভাল পাব লাইক কৰিবলৈ নাপাহৰিব আৰু এই প্ৰচেষ্টাক সকলোলৈ শ্বেয়াৰ কৰিব মোৰ চেনেল লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যাতে মই আগন্তুক যিবোৰ ভিডিঅ' আপলোড কৰোঁ যাতে সকলোতকৈ আগতে আপোনালোকে পায় ধন্যবাদ